মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ লগত দশমমানৰ যিটো আমাৰ দৃষ্টান্তৰ কবিতা সেই কবিতাটোৰ বিষয়ে আলোচনা কৰিম আমি চোৱা কবি হৰিকৃষ্ণ ডেকাৰ দৃষ্টান্তৰ হৈছে এটা খুব সুন্দৰ কবিতা আৰু এই কবিতাটো জানিবলৈ আমি যেতিয়া জানিব লাগিব তেতিয়া আমি প্ৰথমতে কবিজনৰ বিষয়ে জানিব লাগিব আৰু এই কবিজনৰ বিষয়ে জানিব হ'লে আমি আমাৰ যিখিনি কিতাপত দিয়া আছে যিখিনি তোমালোকে নিশ্চয় পাবা যে তেখেতে কটন কলেজত পঢ়িছিলে তেওঁৰ স্কুলিংটো আছিলে তিনিচুকীয়াত তেনেকৈ আমি জানিব লাগিব আৰু তেখেতে প্ৰথমতে গুৱাহাটী কমাৰ্চ কলেজত চাকৰি কৰিছিলে পিছত তেওঁ ভাৰতীয় আৰক্ষী সেৱাত যোগদান কৰি পেলাই আৰক্ষী সঞ্চালক হিচাপে তেওঁ অৱসৰ লৈছিলে আৰু আমাৰ এইখিনিতে আমাৰ কবি পৰিচৰ প্ৰশ্ন কি আহিব তেখেত দ্য চেণ্টিনেল আৰু গৰিয়সী আলোচনীৰ সম্পাদক আছিলে গতিকে গৰিয়সী বা দ্য চেণ্টিনেল আলোচনীৰ সম্পাদক কোন আছিলে বুলি সুধিলে চেণ্টিনেলখন কাকত আৰু গৰিয়সীখন হৈছে আলোচনী এই দুয়োখনেৰে এজনী সম্পাদক আছিলে হৰেকৃষ্ণ ডেকা আৰু তেওঁৰ ৰাতিৰ শোভাযাত্ৰা আন এজন চি স্কেয়াৰ কবিতাপুথি গল্প আৰু কল্প মধুসূদনৰ দলং বন্দিয়াৰ মৃত্যুদণ্ড গল্প পুথি এটা কিতাপৰ পৰা চাবা আৰু তেওঁ এখন একমাত্ৰ উপন্যাস আছিলে আগন্তক গতিকে আগন্তকখন কাৰ্বলি আহে বা কবি হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম লিখিবলৈ আহে আৰু আৰু তেওঁ কেইবাখনো পুথি অসমীয়া ভাষালৈ অনুবাদ কৰিছিলে সেইখিনি আমি গম পালোঁ আৰু তেখেতে পাইছিলে হৰে কৃষ্ণ ডেকাই সাহিত্য একাডেমী বঁটা পাইছিলে ঊনৈছশ সাতাশী চনত আৰু তেওঁৰ পাইছিলে ঊনৈছশ ছিয়ান্নব্বৈ চনত কথা বঁটা আৰু দুহেজাৰ দহ চনত হৈছে অসম উপত্যকীয় সাহিত্য বঁটা এইকেইটাক বহুত ইম্পৰ্টেণ্ট হয় আৰু এতিয়া আমি কথা পাতিম যে তেখেত কবিয়ে দৃষ্টান্তৰৰ জৰিয়তে কি বুজাব খুজিছে তোমালোকে চোৱা দৃষ্টান্তৰ বুলি ক'লে আমাৰ কি হয় দৃশ্য যোগ অন্তৰ দেই তাৰমানে এখন দৃশ্য শেষ হোৱাৰ পিছত আন এখন দৃশ্য আৰম্ভ হয় এয়া কবিয়ে দুখন দৃশ্যৰ কথা কৈছে এখন হৈছে পুৰণি পুৰণি তোমালোকক মই অথচ গাঁৱৰ কথা ক'ব পাৰোঁ যে গাঁও আৰু এইখন হৈছে আধুনিক আৰু সেইখন হৈছে চহৰ ইয়াত বহুত কিবা কিবি মানুহৰ পৰা মৰম চেনেহ আছে কি আছে মৰম চেনেহ আছে ইয়াত কি আছে অকল ক্ৰংকৃতৰ দেৱাল ক্ৰংকৃতৰ বেৰ দেই মই তোমাক বুজাই যাম তোমালোকে চাই যাবা এতিয়া আমাৰ এইখন হৈছে এখন সমাজ জীৱন মানে সামাজিক সামাজিক জীৱনৰ হৈছে এখন ছবি তেওঁ দেখাব গৈছে কবি হৰেকৃষ্ণ ডেকাই এদিন কি কৰিছিলে তেওঁ পঁচিছ বছৰ আগত তেওঁ আহিছিলে আহোঁতে তেওঁ দেখিছিলে এটা কেঁচা কেঁকুৰি দি পেলাই কি কৰিছিলে আলি কেঁকুৰিটো দি তেওঁ এজন মানুহক লগ পাইছিলে তেওঁ সেই কেঁকুৰীটো মানে য'ত অহা যোৱা কৰে পাৰটো সেইটো কেঁচা আছিলে আৰু সেই গধূলি সময় আছিলে আৰু নঙলা মোক য'ত আমাৰ আজিকালি গেট লগাই আগতে এনেকৈ গেটত বাঁহ খুটা দুফালে পুতি তাত এনেকৈ ফলা বনাই আমাৰ এনেকৈ বাঁহবিলাক সোমাই সোমাই থোৱা তোমালোকে নঙলা বুলি ক'লে নিশ্চয় বুজি পাবা আৰু তেওঁ ঘৰৰ পদূলি আছিলে এটা সৰু ঘৰত তেওঁ আছিলে কেইটামান কেইযোৰমান তামোল আছিলে ওখ ওখ তামোল আছিলে আৰু তোমাৰ ঘৰৰ দাঁতিত মানে কি আছিলে বাঁহো আগলি বাঁহৰ নমিত বাঁহবিলাক যেতিয়া বহুত পাতবোৰ থাকে এনেকৈ যে হাৱলি থাকে নমিত নমস্কাৰ আছিলে সেইটো মানে তেনেকুৱা দেখিছে তাৰ বৰ্ণনাটো কৰিছে এতিয়া গধূলি সময় কুকুৰীকণা মানুহবিলাকে গধূলি দেখা নাপায় আৰু যদি আমাৰ এটা চুকে নেদেখা মানুহে মানে আমি কণা বুলি কওঁ দুটা চুগৰ নেদেখিলে অন্ধ বুলি কওঁ আৰু যিসকল কুকুৰী কণা তেওঁলোকে কিন্তু গধূলি দেখা নাপায় এতিয়া কবি সেইটো সময়তে তাত আছিলে মানুহজন ধৰকবোৰক দেখি তেওঁ মানুহজনক অকণমান হাতত ধৰি পেলাই আগুৱাই দিলে আৰু মানুহজনেও ক'লে আৰু বৰ শান্তিত আছোঁ এই প্ৰজাতিত সেইটো আছিলে হৰে কৃষ্ণ ডেকাৰ সতি সেই কুকুৰী কণা মানুহজনৰ কথা আজি আকৌ পঁচিছ বছৰ পিছত এইটো আছিলে পঁচিছ বছৰ আগত এইটো আছিলে পঁচিছ বছৰৰ আগত আৰু এইটো আছিলে পঁচিছ বছৰৰ পাছত ত' কবি হৰে কৃষ্ণ ডেকাই আহিলে আহি আঠশ মানুহজনক লগ পালে পাই তেওঁ দেখিছে তেওঁ বৃদ্ধ কোজা মানে এনেকৈ নোজ দেহ আৰু তেওঁ মানে এনেকুৱা লাগিছে যে তেওঁ মানে কোনো মুখত এটা ধৰিব পাৰিছে যে বয়সৰ চাপ পৰিলেও তেওঁ পঁচিছ বছৰ আগত দেখা মুখখন মনত পৰিছে কিন্তু দেখিছে দেখন হাতমুহলীয়া ঘৰ ওচৰে পাঁজৰে বহুত অট্টালিকা আছে ইমান ধুনীয়া ধুনীয়া কোনটো চাবা তেতিয়া সন্ধ্যা ভাগততো বহুত মানুহ ঘূৰি ফুৰিছে পিয়া পিন্ধি ফুৰিছে এতিয়া কবিয়ে ভাবিছিলে তেতিয়াতো আহোঁতে কুকুৰীকণা মানুহজনক পাৰ কৰিবলৈও কোনো নাছিলে খপি খপি তেওঁ আহিছিলে মই পাৰ কৰাই দিছিলোঁ কিন্তু এতিয়া দেখোন ইমান মানুহ ইয়াক তেতিয়া সেই মানুহজনে তেওঁক সুধিলে যে সেই ৰাও চিনাকি মানুহজন তোমাক কি লাগে ইয়াক ভাড়া তেতিয়া তেখেতে ক'লে ভাড়াঘৰ বিচাৰি আহিছা তেতিয়া এই কুবেৰৰ মহলাত কবেৰ মানে কি ধনৰ অধিপতি দেৱতাজনক কবেৰ বুলি কয় গতিকে কৈছে ইয়াত আৰু ধনহে থাপুচিনি পাব গতিকে ইয়াত ক'ত পাবা আৰু পালেও তুমি কি শান্তিত থাকিবা ইয়াত মানুহ মৰিলেও দাহ কৰিবলৈও এজনো মানুহ নাই যখৰ পোৱালিহঁতে কোনে কাক চায় যখ বুলি কৈছে য'ত ধন সোণ পুতি থাকে পুতি ৰখা বুলি ভাবে মানে অতিশয় কীৰ্পন আৰু ধন সোণ ধৰি ৰাখে মানে ভাবে আৰু যে পুতি থোৱা ধনখনবোৰ ৰাখি থাকে বুলি ভাবা অপদেৱতা যিমান নিজে না ভালকৈ খাব পাৰে না দিব পাৰে না ল'ব পাৰে গতিকে তেওঁলোকে মানে অতিশয় কীৰ্তন লোকক জখ বুলি কোৱা হয় গতিকে তেওঁলোকে কেনে কিয় আহিছা সাত সেই বুলি তেওঁ কৈ সাতমোহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল এই কংক্ৰিটৰ হাবিখনত তেওঁক বিচাৰি নাপালে গতিকে বৰ অশান্তিৰে কবি উভতি আহিছিলে গতিকে ইয়াৰ পৰা আমি কি বুজিলোঁ যে ইয়াৰ পৰা আমি বুজিলোঁ যে ইয়াৰ পৰা আমি এইটো কথাই বুজিলোঁ যে ইয়াত দুখন ছবি দেখাইছিলে এখন দেখাইছিলে পঁচিছ বছৰ আগত এখন পঁচিছ বছৰৰ পিছত এইখন হৈছে আমাৰ পুৰণা এইখন হৈছে আধুনিক সেইখন হৈছিলে গাঁও এতিয়া হৈছে এখন পঁচিছ বছৰ চহৰ এই গাঁৱত মৰম চেনেহ আছিলে চহৰত কিন্তু পৰংকৃতৰ বেৰবোৰ আছিলে যে মানুহ মৰিলেও দ্ৰাস কৰিবলৈ কোনো নাহে গতিকে সামাজিক জীৱনৰ আমাৰ যি পৰিৱৰ্তন সেই বিষয়ে ছবিয়ে প্ৰকাশ কৰিছে দৃষ্টান্তৰ কবিতাটোৰ জৰিয়তে গতি কবিয়ে পোৱা ব্যক্তিজনক কৈছিলে যে জীৱনৰ যি শূন্যতা আৰু যি অপ্ৰাপ্তি তুমি কেতিয়াও একো আশা কৰিব নোৱাৰা কেছা কেক আলি কেকুরির পৰা হাবি হাবিলৈ বিভিন্ন চিত্ৰকল্পৰ মাজেৰে কবিয়ে আধুনিক মানুহৰ। আৰু চহৰীয়া জীৱনৰ যান্ত্ৰিকতা দেখাইছে গতিকে আমি নিশ্চয় গম পাল যে গ্ৰাম্য জীৱনৰ যিখন ছবি হৈছে আমাৰ মানে মানুহক মৰম চেনেহ দয়া এই সকলোখিনি গম পোৱা যায় দৃষ্টান্তৰত লুকাই আছে যে সমাজৰ কোনটো আচলতে সমাজ জীৱনৰ পৰিৱৰ্তিত সত্যটো যে কেনেকুৱা পাওঁ সমাজখন কেনেকুৱালৈ গৈছে আমি যদি চাওঁ তেতিয়াহ'লে আমি এইটো জীৱনত কেতিয়াও সুখ নাপাম আমাৰ কাৰো এটাচমেণ্ট নাই মৰম চেনেহ নাই কাৰ কি হৈছে গৈ থাকক আমি প্ৰাপ্তি বুলি ক'লে আমি কিবা এটা পোৱাৰ আশাত তুমি কাৰোবাৰ ঘৰত বহ বুলি যে ক'ব একাপ চাহ খাহ বুলি ক'ব কিবা যে তোমাক সহায় কিবা দূৰৰ কথা য'ত আমি সেইখিনি বস্তু আমি এখন গাঁৱৰ সমাজত নিশ্চয় বিচাৰি পাওঁ গতিকে ইমান অকৃত্ৰিম তাই কথাটোৱে কবি হৰে কৃষ্ণ ডেকাই প্ৰকাশ কৰিছিলে যে এখন আমাৰ আধুনিক সমাজ আৰু এখন হৈছে আমাৰ পুৰণি সমাজ গতিকে কবিয়ে মানুহজনক লগ পাইছিলে পঁচিছ বছৰ আগতে মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিলে কিয় তেখেত কুকুৰীকণা আছিলে মানুহজনৰ নিজৰ ঘৰৰ পদূলি ক'ত বিচাৰিছিলে নঙলা মুখত আৰু দাঁতিৰ কাষত কিহে নমস্কাৰ কৰিছিলে নমস্কাৰ কৰিছিলে নমিত নমস্কাৰ ঘৰৰ দাঁতিত আগলি বাঁহৰ নমিত নমস্কাৰ কবিয়ে কোন সময়ত মানুহজনক লগ পাইছিলে গধূলি সময়ত বৰ এইটো সুন্দৰ কবিতা তোমালোকে নিশ্চয় বুজি পাইছা আর তোমালে কবিতাটোর তোমাল এইচএসএলসির কারণে ইম্পর্টেন্ট এইচএসএলসি টু থাউজেন্ড টুয়েণি সিক্স ইয়াদ কি মূলভাৱ আহব তোমালে লিখিবা তোমালোকে ফোর মার্কস পাবাই ফোর মার্কস কম্পালসরি তোমালোকে ফোর মার্কস পাবা তোমালে লিখিবা কবিতার কথাখিনি যে পঁচিশ বছর আগতে এটা গধূলিত সেইখিনি ঘটনা ঘটিছিল কবি হরেকৃষ্ণ ডেকায় গেছিল আর ঘৰৰ যিখিনি বৰ্ণা দিছে সেইখিনি দিবা ঠিক তেনেকৈ সময়ৰ কথা আগবাঢ়ি গুচি গ'ল পঁচিছ বছৰৰ পিছত যেতিয়া কবি আকৌ গৈছিলে তেতিয়া তাত কোনো বাঁহ নাই কোনো কাকনি কাকিনী তামোল নাই তাত মাত্ৰ পজাঘৰৰ ঠাইত হাতমহলীয়া অট্টালিকা আছিলে আৰু সেই অট্টালিকাবিলাকে মূৰ দাঙি থিয় হৈ আছিলে পঁচিছ বছৰৰ হয়তো ওচৰে পাঁজৰে থকা গোটেইবোৰ অট্টালিকা জাক জমকতা আছিলে তাত কিন্তু বেলেগ একো ধৰণৰ শান্তি বিচাৰি পোৱা নাছিলে আৰু সেই মানুহজনেও তাত পূজা দেহাটো লৈ পেলাই অতি দুখৰে তাত আছিলে তেওঁ তাত যিসকল লোক অট্টালিকাত আছে তেওঁলোকৰ নিজৰ ধন সোণ সম্পদ ৰাখিবলৈহে তেওঁলোক আছে আৰু সেইকাৰণে এই সময়ত কবি বৰ দুখ মনেৰে উভতি আহিছিলে আৰু কবিয়ে দৃশ্য দুটাৰ মাজেৰে বুজাইছিলে যে আমাৰ এতিয়া মানুহৰ মাজত খাম খেৱালি কাজিয়া হিংসা অন্যায় আমাৰ কোনো মানৱীয়তা নাই আমাৰ কোনো আন্তৰিকতা নাই কিন্তু আমাৰ আধুনিকতাৰ প্ৰতিযোগিতাত আমি কি কৰিছোঁ আমি কংকুটিৰে যিখন বনোৱা হাবি সেই হাবিখনৰ পৰা আমি প্ৰকৃত সুখ নাপাওঁ আমি আচলতে প্ৰকৃত সুখৰ পৰা বঞ্চিত হৈছোঁ গতিকে কবিয়ে পঁচিছ বছৰ আগত পোৱা কুকুৰীকণা মানুহজনৰ মনৰ যিটো আত্মসন্তুষ্টি পঁচিছ বছৰৰ পিছত তেওঁৰ মনৰ যি ক্ষোভ সেই ক্ষোভটো আমাৰ সেই ছবিখনৰ মাজেদি সুন্দৰকৈ প্ৰকাশ পাইছে গতিকে পৰিৱৰ্তনে মানুহক বাহ্যিক সুখ দিব পাৰে কিন্তু আমাৰ আত্মিক সুখ কিন্তু তাৰ পৰা নাইকিয়া হৈছে সেইটোৱে হৈছে আমাৰ কবিতাটোৰ মূল কথা আৰু আলি কেগুৰি বুলি ক'লে আগত যে আমাৰ মাটিবোৰ থাকে পথাৰ ধৰা মাজত এটা আলিবাট মানে অকণমান ওখকে মাটিৰে বনোৱা থাকে সেইটোৱে আৰু নঙলা মুখ বুলি ক'লে আমি পদূলিমুখৰ কথা কওঁ তোমালোকে চাবা আৰু নিচেই সৰু ঘৰটো আমাৰ পজাঘৰ এইখিনি গোটেইখিনি তোমালোকে নিশ্চয় কিতাপতে আছে তোমালোকে চাবা এইটো খুবেই ধুনীয়া ধুনীয়া প্ৰশ্ন ইয়াৰ পৰা আহে তোমালোকে নিশ্চয় ভালকৈ কৰিবা আমি পরীক্ষার কারণে সকলো সাজু হয়েছ আর পড়ার প্রতি মনোযোগ দিবা আর তোমালে নিজের কামব সময়মতে করে যাবা আমি ইমানতে তোমালোকৰ পাঠর কথা আজি সামুড়লু তোমালোকৰ যদি ভাল লাগে তোমালোকে চাবা কিবা থাকিলে মোক কাকলে লগর লগত শেয়ার করবা আর তোমালকে মোৰ এনে ধরনের যি তোমাল প্রতি অনুরোধ যে মোক এটা লাইক করবা থ্যাংক ইউ